শিক্ষক সমাজৰ বহুকেইটা গুৰুত্বপূৰ্ণ সমস্যাৰ সম্পৰ্কত প্ৰাথমিক শিক্ষক সন্মিলনীৰ কৰ্মপৰিষদৰ সভাত গুৰুত্বপূৰ্ণ সিদ্ধান্ত গ্ৰহণ কৰা হয় আৰু সেই সম্পৰ্কে এই ভিডিঅ'টোত মই আপোনালোকক জনাব বিচাৰিছোঁ। বিশেষকৈ NPS বাতিল আৰু চাকৰি নিয়মীয়াকৰণৰ দাবীত আন্দোলনৰ ঘোষণা কৰিছে আৰু 8 আগষ্টৰ পৰা স্মাৰক অভিযান আৰম্ভ হ'ব, 20 ছেপ্টেম্বৰত জিলাভিত্তিক ধৰ্ণা আৰম্ভ হ'ব, 15 নৱেম্বৰত প্ৰাথমিক শিক্ষা সঞ্চালকালয়ত ধৰ্ণা। এইকেইটা গুৰুত্বপূৰ্ণ কথা সিদ্ধান্ত হৈছে। আকৌ কৈছোঁ যে 8 আগষ্টৰ পৰা স্মাৰক অভিযান আৰম্ভ হ'ব আৰু জিলাভিত্তিক ধৰ্ণা দিব অহা 20 ছেপ্টেম্বৰত, 15 নৱেম্বৰত প্ৰাথমিক শিক্ষা সঞ্চালকালয়ত ধৰ্ণা দিব। সবিশেষ খবৰ দি আছোঁ আপোনালোকক যে পুৰণি পেঞ্চন নীতি বাহাল ৰখাৰ লগতে সকলো ঠিকাভিত্তিক চাকৰি নিয়মীয়াকৰণকে ধৰি বিভিন্ন দাবীৰ সমৰ্থনত এলানি আন্দোলনৰ কাৰ্যসূচী ঘোষণা কৰিছে অসম ৰাজ্যিক প্ৰাথমিক শিক্ষক সন্মিলনীয়ে। ইতিমধ্যে যি সন্মিলনীৰ বৈঠক অনুষ্ঠিত হৈছিলে 6 আগষ্টত, আৰু সেই বৈঠকত লোৱা সিদ্ধান্তৰ মৰ্মে যে পুৰণি পেঞ্চন নীতি ভাল থাকিব লাগে, সকলো প্ৰকাৰৰ ঠিকাভিত্তিক শিক্ষকক নিয়মীয়াকৰণ কৰিব লাগে, ৰাষ্ট্ৰীয় শিক্ষানীতি 2020ত থকা শিক্ষক বিৰোধী সকলো দফা প্ৰত্যাহাৰ কৰিব লাগে, দেশৰ সকলো ৰাজ্যতে সপ্তম দৰমহা বিধি প্ৰয়োগ কৰিব লাগে, বিধিমতে প্ৰাপ্য আদায় দিয়া মানে যিখিনি পাব লাগে সেইখিনি দিব লাগে, আৰু শিক্ষাত ব্যক্তিগত যি ৰাজহুৱা অংশীদাৰিত্ব আঁচনিৰ প্ৰয়োগ সেইখিনি বন্ধ কৰিব লাগে। আৰু সেই সম্পৰ্কে যি অখিল ভাৰতীয় প্ৰাথমিক শিক্ষক সংঘই ঘোষণা কৰিছে কাৰ্যসূচী, আৰু সেই কাৰ্যসূচী অনুসৰি অসম ৰাজ্যিক প্ৰাথমিক শিক্ষক সন্মিলনীৰ নেতৃত্ব ৰূপায়ণ কৰা হ'ব। আৰু অহা 8 আগষ্টৰ পৰা 25 আগষ্টলৈ উক্ত দাবীৰ সমৰ্থনত স্বাক্ষৰ অভিযান কৰি 5 ছেপ্টেম্বৰ শিক্ষক দিৱসৰ দিনটোত দেশৰ ৰাষ্ট্ৰপতি, প্ৰধানমন্ত্ৰী আৰু ৰাজ্যৰ মুখ্যমন্ত্ৰীলৈ স্মাৰক পত্ৰ প্ৰেৰণ কৰা হ'ব। দেশৰ 23 লাখ শিক্ষকৰ স্বাক্ষৰেৰে প্ৰদান কৰা স্মাৰক পত্ৰ কাৰ্যকৰী নহ'লে অহা 20 ছেপ্টেম্বৰ ৰাজ্যৰ সকলো জিলা প্ৰাথমিক শিক্ষা বিষয়াৰ কাৰ্যালয়ৰ সন্মুখত দিনৰ 12 বজাৰ পৰা 1 ঘণ্টীয়া ধৰ্ণা কাৰ্যসূচী ৰূপায়ণ কৰা হ'ব। উক্ত দিনা নিয়মীয়া পাঠদান চলি থাকিব আৰু এজনীয়া বিদ্যালয়ৰ শিক্ষকে কাৰ্যসূচীত অংশ লোৱাত বাৰণ কৰি সন্মিলনীয়ে দুজনীয়া বা ততোধিক বিদ্যালয়ৰ পৰা 1জন শিক্ষক প্ৰতিনিধিত্বমূলক অংশগ্ৰহণেৰে কাৰ্যসূচী ৰূপায়ণ কৰাৰ বাবে আহ্বান জনাইছে। জিলা পৰ্যায়ৰ ধৰ্ণা কাৰ্যসূচীৰ পৰা দেশৰ প্ৰধানমন্ত্ৰীলৈ প্ৰেৰণ কৰা স্মাৰক পত্ৰ কাৰ্যকৰী নহ'লে অহা 15 নৱেম্বৰত প্ৰাথমিক শিক্ষা সঞ্চালকালয়ত ৰাজ্যিক ভিত্তিত ধৰ্ণা কাৰ্যসূচী ৰূপায়ণ কৰা হ'ব। অসম ৰাজ্যিক প্ৰাথমিক শিক্ষক সন্মিলনীৰ সভাপতি অখিল চন্দ্ৰ নাথ আৰু প্ৰধান সম্পাদক ৰাতুল চন্দ্ৰ গোস্বামীয়ে ইতিমধ্যে প্ৰচাৰ মাধ্যমলৈ দিয়া বিবৃতিত কৈছে যে জিলা আৰু ৰাজ্যিক পৰ্যায়ৰ কাৰ্যসূচীৰ পিছতো যদিহে দাবী পূৰণ নহয় তেতিয়াহ'লে 2023 চনৰ জানুৱাৰীত সংসদৰ বাজেট অধিৱেশনত এদিনীয়া ৰাষ্ট্ৰীয় পৰ্যায়ৰ ধৰ্ণা কাৰ্যসূচী ৰূপায়ণ কৰা হ'ব। ৰাজ্যিক শিক্ষক ভৱনত অনুষ্ঠিত উক্ত কৰ্ম পৰিষদৰ সভাৰ সিদ্ধান্ত সদৰি কৰি নেতাদ্বয়ে কয় যে যোৱা এঘাৰ জুলাইত শিক্ষামন্ত্ৰীৰে হোৱা আলোচনা অনুসৰি যদিহে প্ৰাথমিক বিদ্যালয়ৰ প্ৰধান শিক্ষকৰ পদ সৃষ্টি, স্নাতক শিক্ষকৰ গ্ৰেড পে, আৰ্জিত ছুটী আদি ৰাজ্যিক সমস্যাসমূহ সমাধান নহয় তেন্তে সৰ্বাত্মকভাৱে আন্দোলনৰ কাৰ্যসূচী ঘোষণা কৰা হ'ব। আনহাতে কৰ্ম পৰিষদৰ সভাই ৰাষ্ট্ৰীয় শিক্ষানীতিৰ আধাৰত প্ৰাথমিক শিক্ষা মাতৃভাষাত প্ৰদানৰ দাবী জনায় আৰু সম্প্ৰতি চলি থকা সকলো একত্ৰীকৰণ সংলগ্নকৰণ পুনৰীক্ষণৰ বাবে দাবী জনায়। সন্মিলনী অভিযোগ কৰে যে একাংশ বিষয়ে একত্ৰীকৰণ প্ৰক্ৰিয়াকো নিজৰ লাভালাভৰ বিষয় জ্ঞান কৰি কোনো ধৰণৰ ক্ষেত্ৰ পৰিদৰ্শন নকৰাকৈ প্ৰস্তাৱ প্ৰদান কৰি সঞ্চালক বা উচ্চ পৰ্যায়ৰ শিক্ষা বিষয়া আনকি মন্ত্ৰীকো বিপথে পৰিচালিত কৰাৰ দৃষ্টিগোচৰ হৈছে। সেয়েহে অতি শীঘ্ৰে শিক্ষক প্ৰতিনিধি সংলগ্ন কৰি এক উচ্চ পৰ্যায়ৰ সমিতি গঠনৰ সকলো একত্ৰীকৰণৰ আদেশ পুনৰীক্ষণৰ দাবী জনাইছে। যি শিক্ষক সন্মিলনীৰ যি সিদ্ধান্তসমূহ আপোনালোকক সবিশেষ জনালোঁ আৰু এনেধৰণৰ গুৰুত্বপূৰ্ণ বা বাতৰি খবৰ আৰু শিক্ষা বিষয়ক বিভিন্ন দৰকাৰী তথ্য পাতি পাবলৈ ইউটিউবত সদায় চাই থাকিব। ইউটিউবত কুমাৰ বসন্ত আছাম। ধন্যবাদ।